প্রকৃতির ধারাবাহিকতা অক্ষুণ্ণ রাখি ঋতু পরিবর্তনের লগে লগে সলনি হয়েছে প্রকৃতির রং। এতিয়া লঠঙা করা গছলতিকা সেউজ আবরণ আহিছে বসন্তৰ আগমনৰ লগে লগে। সেউজ বসন্তক আদৰণি জনোৱা বহাগৰ সেউজীয়া ৰূপত এতিয়া নানা ৰঙৰ সমাহাৰ ঘটিছে গছবিৰিখন। সমান্তৰালকৈ ৰাজ্যজুৰি চলিছে বিহু কৰ্মশালা। কাজিৰঙাটো কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থাৰ সৌজন্যত 41তম কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত সপ্তাহজোৰা কাৰ্যসূচীৰে কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত কৰিছে বিহু কৰ্মশালা। ঢোলবাদন আৰু বিহু নৃত্য কৰ্মশালাত অংশগ্ৰহণ কৰিছে প্ৰায় 2 শতাধিক নাচনী ঢুলীয়াই। আচলতে বিহু বুলি ক'লে মানুহৰ সকলোৰে অসমীয়া জাতিৰ আচলতে যেনেকৈ গছে প্ৰাণ পাই উঠে, নতুনকৈ কুঁহিপাত মেলে, দাঁত মানে সেউজীয়া হৈ আহে, প্ৰকৃতি নতুন এটা নৱৰূপ লৈ আহে। আমাৰ অসমীয়াৰো মানে তেজত যেতিয়া বসন্ত ঋতু আগমন হয় এই বিহু বুলি তাৰমানে এটা বিশেষভাৱে এটা মানে তেজৰ সঞ্চালন হয় আৰু সেই তেজৰ সঞ্চালনটোৱে প্ৰতিৰূপ হিচাপে প্ৰকাশ পায় অসমীয়াৰ বিহুত। বিহুত আমি এতিয়া আমাৰ কাজিৰঙাবাসী ৰাইজেও পিছপৰি থকা নাই। অসমত এতিয়া 2টা বতাহে বলি আছে, ইলেকশ্যন আৰু বিহু। এতিয়া মানে কোনটো বেছি জিকে বুলি ক'বলৈ গ'লে অসমত সাধাৰণতে বিহুটোৱে জিকিব, যিহেতু ইলেকশ্যন হ'লেও এদিনীয়া বা খন্তিকা এটা বস্তু 5 বছৰৰ। কিন্তু বিহুটো আমাৰ বাপতি আহন, বাপতি আহন বুলি ক'বলৈ গ'লে হয়তো আমি জন্ম নোহোৱাৰ কিমান দিনৰ আগৰ পৰাই বিহু লোকে কৰি আহিছে। আমাৰ কাজিৰঙাটো আমাৰ বহুতো জ্যেষ্ঠ লোকে বিহুক প্ৰতিষ্ঠা কৰি থৈ গৈছে আৰু হয়তো তেখেতসকলৰ আজি বিহুখন আমাৰ কাজিৰঙাত থৈ যোৱাৰ কাৰণে আমি হয়তো আজি এটা সুবিধা পাইছোঁ। আমি এনেকৈ বিহু এখন পাতিবলৈ বা বিহু এখন কৰ্মশালা আয়োজন কৰিবলৈ বিহুৰ লগত জড়িত হ'বলৈ পাইছোঁ। সেই ক্ষেত্ৰত কাজিৰঙাবাসী কোনোপধ্যে পিছপৰি নাথাকে। শদিয়াৰ পৰা ধুবুৰীলৈ যিদৰে বিহুৰ লগত সকলো ৰাইজ মানে জাপ মাৰি পৰিছে, বিহুক আদৰি আনিবৰ কাৰণে কৰ্মশালা পাতিছে, আমাৰ কাজিৰঙাটো কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থা আৰু 41তম কেন্দ্ৰীয় কাজিৰঙা বিহুৰ যৌথ উদ্যোগত আমি ছদিনীয়া এখন বিহু কৰ্মশালা পাতিছোঁ, যাতে আমাৰ বাপতি আহন ৰঙালী বিহুটোৰ বিহু নাচটিক আমাৰ কাজিৰঙাবাসীৰ ৰাইজৰ ল'ৰা ছোৱালী কণ কণ ল'ৰা ছোৱালীসকলে শিকে আৰু পূৰ্বলৈও এনেকৈ আগবঢ়াই লৈ যায়। কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থাৰ সৌজন্যত আৰু 41তম কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত যি বিহু কৰ্মশালা অনুষ্ঠিত কৰা হৈছে, সেই বিহু কৰ্মশালাৰ মুখ্য প্ৰশিক্ষক হিচাপে আমি অনন্যা ফুকন বাক নিমন্ত্ৰণ কৰি অনা হৈছে আৰু আপোনালোকে দেখিবলৈ পাইছে যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীৰ সমাগম ঘটিছে আৰু